বন্ধু বান্ধৱী সকল, আগৰ হিতেনে সুধা আপোনালোকক প্ৰশ্নটো আছিল, অসমীয়া ছবি জগতৰ জনপ্ৰিয় অভিনেতা নিপন গোস্বামীৰ কিমান বছৰ বয়সত মৃত্যু হয়? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ল 80 বছৰ। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ দিয়া প্ৰথম দহগৰাকীৰ নাম হ'ল ঝঞ্জনা ছেত্ৰী, শুক্ৰ ৰাভা, ৰঞ্জুন দেৱী, ডিজিটেল ইণ্ডিয়া, গোলোক হালৈ, উষা গগৈ, প্ৰণৱ শৰ্মা, মুচুত কিয়েতন, প্ৰণৱ ডেকা আৰু মুকুল খাউণ্ড। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট কৰি জনোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টোত আপোনালোকৰ বাবে 10টা জানিবলগীয়া আচৰিত ধৰণৰ প্ৰশ্ন উত্তৰ আগবঢ়াইছোঁ আৰু প্ৰত্যেকটো প্ৰশ্ন উত্তৰ দিবলৈ আপোনালোকৰ হাতত থাকিব 5 ছেকেণ্ডকৈ। 5 ছেকেণ্ডতকৈ যদি অধিক সময়ৰ প্ৰয়োজন হয় তেন্তে ভিডিঅ'টো পজ কৰি ল'ব। আৰু ভিডিঅ'টো শেষত আপোনালোকৰ বাবে এটা প্ৰশ্ন আগবঢ়াইছোঁ, সেই প্ৰশ্নটো আপোনালোকে জানে যদি কমেণ্ট কৰি জনাব, আমি সহায়ত শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকীৰ নাম উল্লেখ কৰিম। আহকচোন আমি প্ৰশ্নকেইটাৰ ফালে আগবাঢ়ো। প্ৰথম প্ৰশ্নটো হ'ল, পৃথিৱীৰ একমাত্ৰ উপঙি থকা ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? সময় আৰম্ভ। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ল মণিপুৰত থকা কেইবুল লামজাও ৰাষ্ট্ৰীয় উদ্যান। 2 নম্বৰ প্ৰশ্ন, বাংলাদেশত কোনজন অসমীয়া ব্যক্তিয়ে অসমীয়া সমাজৰ প্ৰাণকেন্দ্ৰ নামঘৰ প্ৰতিষ্ঠা কৰিছে? সময় আৰম্ভ। এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ল সুবোধ চন্দ্ৰ দাস। তেওঁ বাংলাদেশত অসমীয়া সমাজৰ প্ৰাণকেন্দ্ৰ নামঘৰ প্ৰতিষ্ঠা কৰিছে। 3 নম্বৰ প্ৰশ্ন, ৰাধাৰ পিতৃ মাতৃৰ নাম কি আছিল, আপুনি জানেনে? এনেধৰণৰ 10টা আচৰিত ধৰণৰ প্ৰশ্ন উত্তৰ পাবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব। এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, ৰাধাৰ পিতৃৰ নাম আছিল বিষ্ণুভানু আৰু মাতৃৰ নাম আছিল কীৰ্তিদেৱী। 4 নম্বৰ প্ৰশ্ন, তাজমহল বনাবলৈ মুঠ কিমান বছৰ লাগিছিল? সময় আৰম্ভ। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ল, তাজমহল বনাবলৈ প্ৰায় 22 বছৰ লাগিছিল। 5 নম্বৰ প্ৰশ্ন, ইষ্ট ইণ্ডিয়া কোম্পানীটোক কোনজন ভাৰতীয়ই ক্ৰয় কৰে? সময় আৰম্ভ। এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, ভাৰতৰ সঞ্জীৱ মেহতাই ইষ্ট ইণ্ডিয়া কোম্পানীটোক ক্ৰয় কৰে। ইয়াৰ 5ৰ প্ৰশ্নটো হ'ল, ভাৰতৰ প্ৰথম ৰাজ্যখনৰ নাম কি, আপুনি জানেনে? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ল বিহাৰ। হয় বন্ধুসকল, ভাৰতৰ প্ৰথম ৰাজ্যখনৰ নাম হ'ল বিহাৰ। 7 নম্বৰ প্ৰশ্ন, ভগৱান শ্ৰীকৃষ্ণ কিমানতম অৱতাৰ হয়? সময় আৰম্ভ। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ল 8তম। হয় বন্ধুসকল, ভগৱান শ্ৰীকৃষ্ণ 8তম অৱতাৰ হয়। 8 নম্বৰ প্ৰশ্ন, ভাৰতৰ কোনখন চহৰক মন্দিৰৰ চহৰ বুলি জনা যায়? সময় আৰম্ভ। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ল, ভাৰতৰ ভুৱনেশ্বৰ চহৰক মন্দিৰৰ চহৰ বুলি কোৱা হয়। ইয়াৰ 5ৰ প্ৰশ্নটো হ'ল, ভগৱান শ্ৰীকৃষ্ণৰ মোমায়েক কোন আছিল? সময় আৰম্ভ। এই প্ৰশ্নটোৰ উত্তৰটো হ'ল, ভগৱান শ্ৰীকৃষ্ণৰ মোমায়েক হ'ল কংস। 10 নম্বৰ আৰু অন্তিম প্ৰশ্নটো হ'ল, বাসুদেৱে মথুৰাৰ পৰা গকুললৈ শ্ৰীকৃষ্ণক লৈ কোনখন নদী পাৰ হৈছিল? সময় আৰম্ভ। এই প্ৰশ্নৰ শুদ্ধ উত্তৰটো হ'ল যমুনা নদী। হয় বন্ধুসকল, বাসুদেৱে মথুৰাৰ পৰা গকুললৈ শ্ৰীকৃষ্ণক লৈ যমুনা নদী পাৰ হৈছিল। বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে আগবঢ়োৱা আজিৰ প্ৰশ্নটো হ'ল, ভগৱান শ্ৰীকৃষ্ণৰ জন্ম ক'ত হৈছিল? এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো আপোনালোকে জানে যদি কমেণ্ট কৰি জনাব, আমি সহায়তেনে শুদ্ধ উত্তৰ দিয়া প্ৰথম 10গৰাকীৰ নাম উল্লেখ কৰিম। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।